এতিয়া সময় হ'ল প্ৰায় ৰাতিপুৱা 3:30 মানে আজি আমি বাসুদেৱ থানলৈ যাম গা চা ধোৱা কথা আছে তো সেয়েহে মানে অকণমান সোনকালে উঠি জুই চুই খুৱাই লৈছো আৰু শ্ৰীমন্ত শংকৰদেৱৰ লগত জড়িত হৈ থকা কিছুমান স্মৃতি বাসুদেৱ থানতো আছে তাত গৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বাসুদেৱ থান কিয় নিৰ্মাণ কৰোৱা হৈছিল তাৰ ৰহস্য জানিলে আপুনিও আচৰিত হ'ব এইফালে বাপেক জীয়েকক চাক দুইটা ভিতৰত বিন্দাছ শুই আছে একদম অ উঠা আকৌ ৰাতিপুৱা হ'ল নহয় যাব লাগে বাপেক ফুষ্টি মাৰি শুই আছে এইফালে জীয়েকক চাক উঠি পিনি বহি আছে ইয়াতে কলৈ যাম আমি আজি আমি ফুফু যাম কৈ দিয়া পাপা উঠা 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 তুমি ৰেডি হ'লা নেকি যোৱা ধুই লগে উঠা উঠা ধুন কৰি যায় গা ধুই ৰেডি হোৱালৈকে ময়ো ব্ৰাছ কৰিলো ব্ৰাছ কৰিলো মানে এইফালে ৰাতিপুৱা ৰাতিপুৱা চাহ জুতি ল'বলৈ আহি গলি হা এই এই পখিলা তুমি থাকা দেই মই ব্ৰাছ কৰি লওঁ দেই দেই কি দে তুমি কৰিবা নেকি এই নালাগে মই কৰি লওঁ এইফালে গৰম পানী বহাই থৈছে চাগে গৰম পানী মানে গা ধুব লাগিব আৰু লাহে কেনে মানে মুখখন ধুই আহোঁ মই নৱদ ঘৰত আমাৰ টিউবৱেলত পানী একেবাৰে শুকাই থাকে এইফালে একেবাৰে নৱদ ঘৰত যাবলৈ হ'লে জেউৰা পাৰ হৈ যাব লাগিব মই ধুনীয়া কেনে নৱদ ঘৰতে মুখখন ধুই লওঁ নহ'ব বেয়া হ'ব নি নাপায় ধুই লৈছো দেই ধুনীয়া কেনে মুখ চুখ ধুই ললো আৰু এইফালে পখিলাই কেলে কান্দি আছে হা তুমি গা ধুলা মানে মই পটককে ধুই আহোঁ দেই এই নাকান্দে এই দেহা আৰে নাকান্দে পখিলা বেটিকো ধুনীয়াকে উলিয়াই দিলো ময়ো ওলাই ললো আৰু দুলৰাজে গা ধুই আহিব লাগে তেতিয়ালৈকে কেমেৰাটো অফ কৰি দিছো হাই হেল্ল' নমস্কাৰ গাইছ মানে মোৰ অসমবাসী গাইছ মই দুলৰাজ এখন চাই আছে আপোনালোকে দা AS22 ব্লগ দৰ্জাখন বন্ধ কৰি লওঁ তাৰ পৰা লাহে কেনে ওলাই গৈ থাকোঁ আৰু দৰ্জাখন বন্ধ কৰি ললোঁ দৰ্জাখন বন্ধ কৰাৰ পিছতে মই বস্তু এটা দেখুৱাইছোঁ আপোনালোকক এই কাপোৰকেইটা চাওকচোন এই কাপোৰকেইটা চাওকচোন মানে এই লংপেণ্টটো চালে গম পাব মানে বহুত বেয়া কেনে এক্সিডেণ্ট হ'ল মানে মোৰ যোৱাকালি ন হা যোৱাকালি বহুত বেয়া কেনে এক্সিডেণ্ট হ'ল আৰু মানে বহুত দুখ পালোঁ মানে হাতত দুখ পালোঁ দেখুৱাই আছোঁ আপোনালোকক এইফালে দেখিবলৈ পাইছে হাতত দুখ পালোঁ আৰু এইফালে হাতত দুখ পালোঁ সৰু দেখুৱাই আছোঁ এইফালে ইয়াত দুখ পালোঁ আৰু বহুত জেগাত দুখ পালোঁ ক'ত ক'ত দুখ পালোঁ নেদেখুৱা বাৰু ব'লা এতিয়া গৈ থাকোঁ মানে এতিয়া গৈ থাকোঁ মানে বাসুদেৱ থানলৈ মানে ঢকুৱাখানালৈ ঢকুৱাখানাত আছে ন বাসুদেৱ থান আৰু সৰু সৰু কণমানি থাকোঁতেই গৈছিলোঁ মাহঁতৰ লগত এতিয়া মানে বহু বছৰৰ পিছত গৈ আছোঁ বাসুদেৱ থানলৈ ব'লক মই কলিযুগৰ মানে আদিম যুগৰ দিনৰে মানে জেকেট এটা পিন্ধি ললোঁ মানে কেনেকুৱা লাগিছে আৰু ধুনু কলিজাক চাওঁ কি পিন্ধি লৈছে এতিয়া যুগৰ মানে 2024 নহয় 22-23 আহি পালোহে আমিও আহি পালো মানে একেবাৰে মানে আজি গৈ আছো আৰু ক'ত ঢকুৱাখানালে এইফালে আহিয়ে পালো টমটম দাদা ঘূৰাই দিয়ক বহিলো আকৌ পটাপট যোৱা বাছ ষ্টেণ্ড যাব নহয় ন ব'লক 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 এতিয়া বাছ ষ্টেণ্ড গৈ আছো বাছ ষ্টেণ্ডৰ পৰা ক'ত যাম চিপানীলে গৈ আছো চিপানীত ককাইদেউ এজন ৰৈ আছে ককাইদেউৰ লগতে মানে একেবাৰে আমি ঢকুৱাখানা পামগে ন ক'ত পাম পুৱাৰ ভাগৰ চিলা পথাৰ গাড়ী মটৰ নাই গৈ থাকো লাহে লাহে বাছ ষ্টেণ্ড আহি পাই গলো নামা নামা চিপানী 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 ঐ চিপানী যাব নহয় ন চিপানী সেইখন এইখন এইখন ৰখাই দিয়ক ইয়াতে ৰখাই দিয়ক ৰাতিপুৱাৰ ভাগত মানে টেনশ্যন নাই মানে আহিয়ে গাড়ী পাই যায় এইটো লওক পইচা কাটি লওক পটাপট ঐ বহি লোৱাকে যোৱা বহি লোৱা আকৌ তুমি বহা বহা বহিলাই এই বাছত মানুহ ধেৰ আছে দেখোন হা যাব যাবই এতিয়া এই বগিলা সময় লাগিব নহয় এতিয়া অলপ ৰৈ দিম একেবাৰে ড্ৰাইভাৰো নাই দেখোন এই বেটি মন মাৰি আছা কেলে হা অ দেহা কেলে মন মাৰি আছা অহ সময় হৈ গ'ল 7:57 ড্ৰাইভাৰ কেতিয়া আহিব গাড়ী কেতিয়া চলিব গাড়ীত মানুহ উঠিব বুলি এনেকৈ পৰ্দাবিলাক কেনেকৈ পেলাই থৈছে চাওকচোন ইমান টেঙৰ মানে পৰ্দাবোৰ মানে এনেকৈ পেলাই থ'লে গাড়ীৰ ভিতৰত মানুহ আছেনে নাই বাহিৰৰ পৰা মানুহে গম নাপায় নহয় তেতিয়া ঘপকেনে উঠি যায় এজন দুজনকে মানুহ জমা হৈ কিনে আৰু লাহে কিনে যায় মানে সেয়েহে পৰ্দাবোৰ এনেকৈ গাড়ীত পেলাই থৈ দিয়ে কি পাপা হা উৎপাত নকয় দেখা উৎপাত নকয় কি কৈছানো হা কি কৈছানো বহু সময় ৰখিলোঁ পিছফালে দেখিবলৈ পাইছে মানুহে নাই এনেকৈয়ে যাবগৈ এনেকৈ যাব নেকি হা খালী গাড়ী খালী গাড়ীয়ে পোনাই দিব একেবাৰে খালী গাড়ীয়ে যাব ভালেই হ'ব ধেমাজি ধেমাজি লখিমপুৰ ধেমাজি চিঞৰ অসম হা নিচিঙা নি চিঞৰ আকৌ মানুহ আছেনে আগত সেই মানুহে নাই দেখোন আজি ন ধেমাজি ধেমাজি লখিমপুৰ ধেমাজি এই মানুহ আহিছে এজন এজনকে আহোঁতে আহোঁতে আমিও আহি পালোঁ শ্ৰীপানী নামা আৰু এইটো ভাড়াটো কাটক কিমান সময় ৰ'বলগীয়া হ'ল ডেৰ ঘণ্টা নে এই বাছখন ইমান লাহে লাহে আহিছে আকৌ আৰু বহিলা এইটো লোৱা চেণ্ডেল জোৰি থৈ আহিছিলা বন্ধ কৰি লোৱা
ধেমাজিৰ পৰা বাসুদেৱ থানলৈ আছে 59 কিলোমিটাৰ গৈ পাওঁতে প্ৰায় এক ডেৰ ঘণ্টা সময় লাগিব গৈ থাকো আৰু আহি পালো ঘিলামৰা দেউলীয়া গাঁও পঞ্চায়ত ইয়াৰ পৰা আৰু কিমান দূৰ আছে আৰু 20 কিলোমিটাৰ বেছি হ'ব 20 কিলোমিটাৰ বেছি হ'ব ন ইয়াত কিন্তু দেউলীয়া গাঁও পঞ্চায়তে হয় কিন্তু মানে ইয়াত আপোনালোকে দেখিবলৈ পাব এঘৰো কেঁচা মানুহ কেঁচা ঘৰ নাই ন এটাও মোৰ জীৱনত প্ৰথমবাৰ ইমান গাঁৱলীয়া পৰিৱেশলৈ আহিছো কিন্তু বাঁহৰ ঘৰ মানে কেঁচা ঘৰ এটাও দেখি পোৱা নাই বাসুদেৱ থান আহি পাই গলো হে মইনা নামা হে পখিলা নামা দাদা ইয়াতে ন নামিয়ে দিছো আৰু বাসুদেৱ মন্দিৰলৈ আহোঁতে মানে তিনিখন গেট পাই দুখন পাৰ হৈ আহিলো আৰু এইখন গেট দেখিবলৈ পাইছে এইখন গেটৰ তলেৰে গলে মানে আগত আছে বাসুদেৱ মন্দিৰটো আগত আছে নেকি ইয়াত আছে ন গৈ আছো তালে বাসুদেৱত ধূপ থাকি জ্বলাবলৈ ককাইদেউ দোকানৰ পৰাই লৈ ললো এতিয়া গৈ থাকো বলা বাসুদেৱ থানৰ চৌদিশটো ইমানেই ধুনীয়া পৰিষ্কাৰ পৰিপাটি কৰি ৰাখিছে মানে কিবা এটাই ভাল লাগিছে আজি প্ৰায় 9 বছৰৰ পিছত বাসুদেৱ থান আহিছো মানে পৰিৱৰ্তন বুলিবলৈ ক'বলৈ গ'লেতো পৰিৱৰ্তন হোৱাই নাই এইফালে গেটখন পৰিৱৰ্তন দেখিবলৈ পাইছে তাৰপিছত এইফালে এটা ঘৰ বনোৱা হৈছে মানে কিছুমান পৰিৱৰ্তন হৈছে আৰু প্ৰায় মানে মন্দিৰটো যিটো দেখিবলৈ পাইছে আগৰ মন্দিৰটোৱে নেকি আৰু জানিব চেষ্টা কৰিম আৰু বাসুদেৱ মন্দিৰ ইয়াত মানে কিয় বনোৱা হৈছিল তাৰ বিষয়ে অলপ জানিব চেষ্টা কৰিম আৰু আপোনালোককো জনাবলৈ চেষ্টা কৰিম এখন যিখন গেট দেখিবলৈ পাইছে গেটখনত লৈ সোমাই অহাৰ লগে লগে এইফালে দুটা বাঘ দেখা হ'ব বাঘ নে সিংহ এইকেইটা সিংহ ন সিংহ দুটা দেখা পাব আৰু এইফালে যাব লাগিব আৰু আগত আছে বাসুদেৱ থান তুমি আগত আহিছা নাই সৰুতে আহিছিলা বলা এতিয়া ডাঙৰ হৈ চাকিখিনি ক'ত জ্বলাব লাগিব ইয়াত কিবা দিয়ে নি অঁ ভক্তসকলে দিয়া ন এই এইবোৰ কি কয় ন যিসকল ভক্ত আহে তাৰপৰা সন্ধিয়া আমাৰ মন্দিৰ নামঘৰ বন্ধ হোৱাৰ পাছত ইয়াৰ পৰা উলিয়াই আমি তিয়াই দিওঁ আহাৰ মানে ন আৰু এইবোৰ যিবোৰ দেখিবলৈ পাইছে ভক্তসকল দূৰ দূৰণিৰ পৰা আহে আৰু তেওঁলোকে দিয়ে আৰু সন্ধিয়াৰ আহাৰ মানে ইয়াৰ পৰা খোৱা হয় বুলি কৈছে আৰু চাকি বন্তি জ্বলাবলৈ আগলৈ যাব কৈছে বলক কাঁহীখননো আৰু কিমান হাতত লৈ ফুৰিম আৰু সেয়েহে পোনপ্ৰথমতে চাকি গছ জ্বলাই লওঁ চাকি গছ মানে ধূপ চাকি জ্বলাই লওঁ তাৰপিছত আপোনালোকক মানে মন্দিৰৰ চৌখত দেখুৱাবলৈ চেষ্টা কৰিম তুমি জ্বলাই দিয়া এ প্ৰভু তোমাকনো কি বিচাৰিম ধন টকা পইচা একোৱেই নালাগে জীৱনৰ শেষ দিনটোত দুখেৰে নহয় যাতে হাঁহি মুখেৰে যাবলৈ দিয়া দান পাত্ৰ ক'ত আছে আগত আছে দান পাত্ৰত দিবলৈ পইচাই নাই আৰু মই পইচা দিব বিচৰা নাই এইফালে পইচা কেইটকা লাগে এই দিলেই হ'ল ক'ৰবাত হা এইটো ইয়াতে দিলে হ'ল নহয় ন তামোল পাণযোৰ ক'ত ভিতৰত আগত দিব লাগিব যোৱা আকৌ ইয়াত দিয়াগে এই পইচাটো কেলৈ লুকুৱাই থৈছে 20 টকাৰ কাৰণে নেকি হা পইচা দিব আহিছা একো নহয় যোৱা একো নহয় কেলে লাজ কৰিছা কেলে 20 টকা 10 টকা 1 টকা পইচা এইফালে যাব ন গুৰুজনে একতাৰ দোলেৰে আমাক যিদৰে বান্ধি থৈ গৈছিল এনে লাগিছে একতাৰ দোলডাল যেন আজি ইয়াতেই আছে মানে ইমান দূৰ দূৰণিৰ পৰা অহা ভক্তৰ ভিৰ লাগে হৃদয়ত অনুভৱ জাগে লাইনতে আছে আমি সেইফালে আগবঢ়াই দিলোঁ একো নাই যাওক আৰু বহুত দীঘলীয়া লাইন দেখোন আৰু ইয়াৰ ভিতৰত যাব নিদিয়ে হেনো আৰু মই ভিতৰত যাব লৈছিলোঁ মানে যাব নিদিয়ে যাব দিয়ে মানে আৰু কেমেৰা ৰেকৰ্ডিং কৰিব নিদিয়ে ফটো মাৰিব নিদিয়ে আৰু সেয়েহে দেখুওৱা নহ'ল আৰু ওপৰত দেখিবলৈ পাইছে সেইডাল সেইডাল মানে সোণৰে হয় এই বাসুদেৱ থানখন কিয় ইয়াত নিৰ্মাণ কৰা হ'ল মানে অলপ বুজাই দিব নি এই বাসুদেৱ থান আমাৰ নৰুৱা সত্ৰখন কিয় নিৰ্মাণ কৰা হ'ল বুলি নহয় ইয়াত আমাৰ আহোম ৰজা মানে ৰুদ্ৰসিংহৰ দিনতে স্থাপন কৰিছিলে তাৰপিছত আহি মানুহে আমাৰ আক্ৰমণ কৰিলে মানুহে আক্ৰমণ কৰাৰ পিছত আমাৰ বহুত ক্ষয় ক্ষতি কৰিলে প্ৰচণ্ড জনগোষ্ঠী আঠাই এই সত্ৰখন সুপৰিকল্পিতভাৱে সজাই মেলি স্থাপন কৰিলে ভকতৰ সেৱা শুশ্ৰূষাৰ কাৰণে মই শুনিবলৈ পাইছিলোঁ কিবা ভেকুলীয়ে বোলে সাপক খাইছিলে হেনো মানে কথিত আছে বাৰু কিন্তু আমি বৰ্তমান অসমত আছে নাই এতিয়া অসমত নাই ন ইয়াত আছিলে ন ইয়াত আছিলে আৰু মানে আপোনাৰ প্ৰথমবাৰ মানে আপোনাৰ ভেকুলী সাপে সাপে ভেকুলীক খোৱা আপোনালোকে শুনিছে কিন্তু ইয়াত আকৌ আপোনালোকৰ মানে ভেকুলীয়ে আকৌ সাপক খাইছিলে হয়নে মই সেইটো শুনা পাইছো আৰু যিখিনি মই শুনা পাইছিলোঁ সেইখিনি আপোনালোকক ক'লো বাৰু কোৱাৰ পিছত এখেতেও অলপমান ক'লে আৰু আৰু জানে নেকি তাৰ বিষয়ে মানে বাসুদেৱ থানখনৰ বিষয়ে বাসুদেৱৰ নামেই মানে সৰ্বব্যাপী যি বাসুদেৱৰ নাম ল'ব পাৰে একাগ্ৰতাই বাসুদেৱ চিন্তা কৰিব পাৰে তেওঁ সাৰ্থক হ'ব আৰু ইয়াত চাবলগীয়া বস্তু এনে কি আছে চাবলগীয়া বিষয়ে আমাৰ নাই এনেই ৰাছা পুখুৰীত আছে কাছ এতিয়া দেখিবলৈ পোৱা যায় কাছ দেখিবলৈ পোৱা নাযায় ন
ঠিক আছে বাৰু, ধন্যবাদ দেই, ধন্যবাদ। এইফালে প্ৰসাদ বিতৰণ কৰা হৈছে, প্ৰসাদ খতম নি খতম না আছে আছে ন বাখুৰ বস্তু ঐক্য নাই ৰৈ দিছোঁ বাৰু। মই পন্থী লনা নাই নহয়, হাততে দি দিয়ক, হাততে দিয়ক, কেইটামান দি দিয়ক, এই নালাগে ঘৰলৈ নিনোগে, হাততে কেইটামান দি দিয়ক। কৃষ্ণ আহিছো বাৰু দেই। এই বাসুদেৱ থানখন শ্ৰীমন্ত শংকৰদেৱৰ লগতে জড়িত নহয়, আহোম ৰজাৰ লগতো জড়িত থকা বুলি কৈছে। আগত মৈদাম দেখিবলৈ পাইছো, মৈদাম চাবলৈ গৈ আছো বলক। মৈদাম মানে ইয়াতে কোনোবা পূজাৰী ঢুকাইছিল চাগে, আৰু পূজাৰীজনৰে ইয়াত মৈদাম বনোৱা হৈছে, মানে মৰিশালি আগতো আছে, সেইটো হয় নেকি নাজানো বাৰু, এইটো হয় বাৰু, এইটো দেখোতে লাগিছে। আৰু মই বেলেগ এটা ৰং চাইডে আহিলো, আকৌ ৰিটাৰ্ণ এইফালে যাব লাগিব, এইফালে গৈ কিনে আকৌ ৰিটাৰ্ণ ঘূৰি আহি এইফালেদি ওলাব লাগিব। বহুখিনি ঘূৰিলোঁ, ঘূৰি ভালেই লাগিলে, মানে ইয়াত প্ৰায় কিছুমান জেগাত ভিডিঅ' ৰেকৰ্ডিং বা ফটো তুলিবলৈ নিদিয়ে, আৰু সেয়েহে মানে ভিডিঅ' কৰা নহ'ল, আৰু দেখুৱাবলগীয়াতো বস্তু বহুত থাকিলে। যদিহে আপোনালোক আহিব বিচাৰে, ইয়াৰ লোকেশ্যন মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ক্লিক কৰি ইয়ালৈ আহিব পাৰে, আহি খুবেই ভাল পাব। পূজা কৰা হ'ল নেকি? গৈ থাকোঁ আৰু, যাব লাগে। এই পখিলা যাব লাগে, এই বেটী যাব নাই, এই ব'লা ব'লা।